আমাৰ মিলন হৈছিল এখন বাছত, এখন অজান দেশত। সেইদিন ধৰি তুমি মোৰ হৃদয়ৰ কাষত। অজানিতে এদিন তুমি আহিলা, উকা জীৱনটোত প্ৰেমৰ ঢৌ তুলিলা। আগতে অনাই বনাই ঘূৰি ফুৰিছিলোঁ অকলে, কিন্তু এতিয়া কাষত তুমি প্ৰতিটো পলে অনুপলে। তুমি কাষত থাকিলে সময়ৰ হিচাপ নাথাকে, তোমাৰ কথা শুনি থাকিলে বিষাদবোৰ আঁতৰি থাকে। ৰংহীন জীৱনটো ৰামধেনুৰ দৰে যেন সাঁতুৰঙি হৈ পৰিছিল তোমাৰ আগমনত। সপোনবোৰ হৈ পৰিছিল সাগৰৰ দৰে বিশাল, যেন শেষেই নহ'ব কেতিয়াও। শেষ হোৱাৰ কথাই নাহে, কাৰণ সপোনবোৰত যে তুমি লুকাই আছা। তুমি কাষত আছা বাবেই হয়তো আজিকালি সকলোবোৰ ভাল লগা হৈছে। হয়, বতাহ, বৰষুণ, ধুমুহা সকলোবোৰ ভাল লগা হৈছে। চিৰদিনলৈ মধুৰ স্মৃতি হৈ ৰৈ যাব মোৰ জীৱনত তোমাৰ এই প্ৰৱেশ, কাৰণ তুমি বিশেষ।